পৰিয়ালৰ পৰা মা দেউতাৰ পৰা দূৰত থকাৰ কিমান সুখ বা কিমান আনন্দ, কিমান মজা, কিমান দুখ, সেয়া কিন্তু সেইসকল বন্ধু বান্ধৱীয়ে বুজি পায় যিসকলে ঘৰৰ পৰা, নিজৰ পৰিয়ালৰ পৰা, মা দেউতাৰ পৰা, কৰ্মসূত্ৰেই হওক বা উচ্চ শিক্ষাৰ বাবেই হওক, ঘৰৰ পৰা দূৰত থাকে। বন্ধুসকল, মাৰ হাতৰ ভাত সদায় খাই খাই এদিন যদি কেতিয়াবা আঞ্জাত নিমখ কম হয় বা বেছি হয়, তেতিয়া মাক গালি পাৰাটো কিমান সহজ। আৰু দিনৰ দিনটো আমাৰ সকলো সমস্যা বা আমাৰ সকলো কাম কৰি উঠি, ঘৰৰ সকলো কাম কৰি, সকলো দায়িত্ব পালন কৰি কিনে দুবেলা দুমুঠি আমাৰ কাৰণে সময়মতে ইমান উত্তপ্ত গৰমত পাকঘৰত গৈ কিনে দপদপকৈ জ্বলি থকা জুইৰবোৰত বহি কিনে চাৰি পাঁচখন আঞ্জা আমাৰ কাৰণে ৰেডি কৰি সময়মতে ভাত খাব মতাটো কিমান কষ্টকৰ, সেয়া কিন্তু মায়ে বুজি পায়। মন যায় মাৰ হাতৰ ভাত খাম, না তয়ে বনাই দে, বেয়া হ'লেও তোৰ হাতেৰেই খাম, ভাবিলেও উপায় নাই। মায়ে যদি সদায় আপোনাক ওচৰত থাকি ভাত বনাই দিব পাৰিব, কেতিয়াও নোৱাৰে, কাৰণটো উপায় নাই। উপায় নাই কাৰণ এতিয়া ডাঙৰ হ'লোঁ, প্ৰাপ্তবয়স্ক হ'লোঁ, বুজা হ'লোঁ দুবেলা দুমুঠি দেউতাই কেনেকৈ কষ্ট কৰি কিনে আমাৰ কাৰণে সময়মতে আমাক খুৱাইছিলে, পিন্ধাইছিলে, উৰাইছিলে, এই সকলোবোৰ বুজি পালোঁ। আৰু এতিয়া বুজি কিনে নিজেও নিজৰ ভৰিৰ ওপৰত থিয় দিব পৰা হ'লোঁ, ভৱিষ্যতৰ কাৰণে আমিও ভাবিবৰ সময় হ'ল, যাৰ বাবে আজি ওলাই আহিছোঁ দুটকা উপাৰ্জন কৰিবৰ কাৰণে ঘৰৰ পৰা দূৰত, মা দেউতাৰ পৰা দূৰত, অকলে থাকি দেউতাই যেনেকৈ সমস্ত গোটেই বিশাল ঘৰটোক, পৰিয়ালটোক পোহপাল দি আছে, ঠিক তেনেকৈ মই বৰ্তমান একদম সৰুকৈ এটা ছেটআপ, সৰুকৈ এটা ঘৰ য'ত অলপ অলপ বস্তুৰে মই আৰম্ভ কৰিছোঁ, যা জীৱনৰ এটা সৰু এক্সপিৰিয়েঞ্চক ষ্টাৰ্ট কৰিছোঁ, ভৱিষ্যতে সেয়া অলপ অলপকৈ বিশাল হ'ব, মোৰ নহয় সকলোৰে হ'ব। আৰু কথাটো হ'ল, সেইদিনা মোৰ ফাৰ্ষ্ট ভিডিঅ'টো যদি চোৱা নাই আপোনালোকে চাব, তাত মই কেৰাহীত লাল চাহ বনাইছিলোঁ। এটা মোক ভাইটিয়ে কমেণ্ট কৰিছিলে, মোৰ মামাৰ ল'ৰা হয়, সি মোক কমেণ্ট কৰিছিলে, তোৰ ৰুমত কি চচপেন নাই নেকি চাহ বনোৱাৰ কাৰণে? আৰে ভাই, তইতো বুজি পাওঁ ন কিমান কষ্ট, ঘৰৰ পৰা বাহিৰত থকাৰ, মা দেউতাৰ পৰা দূৰত থকাৰ কিমান কষ্ট। চাহটো দূৰৰ কথা, ভাতটো দূৰৰেই কথা, চাহ সামান্য চাহ দুই মিনিটৰ মেগী পেকেট বনাই খোৱাৰো সময় নাই। ডিউটিৰ পৰা অহাৰ পিছত বা কামৰ পৰা অহাৰ পিছত ইমানেই নিজকে তাৰমানে হেলাৰ সৃষ্টি হয়, দেহটো ইমানেই বেয়া লাগে যে ভাত কি, এগিলাচ পানী খাবৰ কাৰণে কাপোৰযোৰা খুলি কিনে, ড্ৰেছটো খুলি কিনে, গাটো ধুই বিচনাত শোৱাৰ কাৰণে সময় নাই। আজি বুজি পাইছোঁ সময়ৰ মূল্য কি, সময়ৰ কিমান মূল্য, সময়ৰ কিমান। তো বন্ধুসকল, বেছি দীঘলীয়া নকৰোঁ, যিহেতু এইটো মোৰ ছেকেণ্ড ভিডিঅ' হয়, কণ্টেণ্ট বিচাৰি পোৱা নাছিলোঁ। শেষত ভাবিলোঁ যে যি সৰুৰ পৰা ডাঙৰ দীঘল কৰিছে মা আৰু দেউতা, তেওঁলোকৰ কাৰণে এটা মই ভিডিঅ' বনাওঁ। প্ৰথমেতোতো ভগৱানৰ নাম লৈ কিনেই আৰম্ভ কৰিব লাগে শুভযাত্ৰা, কিন্তু মোৰ কাৰণে মোৰ মা দেউতাই ভগৱান, তাৰ কাৰণে মই দ্বিতীয় ভিডিঅ'টো মোৰ মা আৰু দেউতাৰ নাম লৈ কিনে ভিডিঅ'টো বনাইছোঁ। কিবা কিয় এনেকুৱা লাগে নাজানো, মা আৰু দেউতাৰ কথা ক'লে ভাল লাগে, কাৰণ নিজকে আনইজি ফিল হয়। যি নহওক, ৱেলকাম বেক টু মাই ইউটিউব চেনেল জাৰ্ণি উইথ অৰূপ, সকলোকে স্বাগতম জনাইছোঁ মোৰ ছেকেণ্ড ভিডিঅ'লৈ। আশা কৰোঁ মোৰ প্ৰথম ভিডিঅ'টো আপোনালোক সকলোৱে চাব বা চাইছে, যিসকলে চাইছে তেওঁলোকক মোৰ ফালৰ পৰা অশেষ ধন্যবাদ। অনাগত দিনত ভাল ভাল ভিডিঅ' আপোনালোকৰ বাবে বনাই দিবলৈ চেষ্টা কৰিম, সঁহাৰি জনাব, এইটোৱে আশা আপোনালোকৰ পৰা, সৰু আশা, জাষ্ট মোক ছাপোৰ্ট কৰিব লাগিব। তাতে কয়, দূৰৰ পাহাৰখন চাবলৈ বহুত শুৱনি, এই কথাটো প্ৰযোজ্য হয় মা আৰু দেউতাৰ ক্ষেত্ৰত। মা আৰু দেউতাৰ পৰা দূৰত থাকিলে কিমান কষ্টকৰ, সিহঁতৰ কিমান প্ৰয়োজন আমাৰ জীৱনত, সেয়া এতিয়াহে বুজি পাইছোঁ। মা আৰু দেউতা পৃথিৱীৰ সবতকৈ বেছি শক্তিশালী শব্দ, শক্তিশালী দুটা ৱৰ্ড, যি দুটাক পৃথিৱীৰ কোনো শব্দই কাটিব নোৱাৰে, কেতিয়াও কাটিব নোৱাৰে। দগাপাল্লাত আপুনি এটা ছাইডে উঠাই দিয়ক ধন সম্পত্তি, টকা, গাৰ্লফ্ৰেণ্ড, পইচা, ধন সম্পত্তি চবে এটা ফালে উঠাই দিয়ক, আৰু এটা ফালে আপুনি আপোনাৰ মা আৰু দেউতাক উঠাই দিয়ক, সিহঁতৰ ওজন সদায় বেছি, সদায় বেছি, যাক কেতিয়াও আন কোনো বস্তুৰ লগতে বেলেঞ্চ কৰিব আপুনি নোৱাৰে কেতিয়াও। যি উপলব্ধ কৰিছোঁ আজি, যি উপলব্ধ কৰিছে ঘৰৰ পৰা দূৰত থকা সেই মোৰ বন্ধু বান্ধৱীসকলে, মা আৰু দেউতাৰ কিমান ভেলু, মা আৰু দেউতাৰ শব্দ দুটাৰ কিমান শক্তি, কিমান ৱেট, সেইটো ন এতিয়া বুজি পাইছোঁ। ন মাহ গৰ্ভত ৰাখি মোৰ মায়ে মোক জন্ম দিছে,
নজনা বস্তুবিলাক দেখাইছে, মই নজনা কথাবিলাক মোক মায়ে শিকাইছে। দেউতাই ইমান কষ্ট কৰি দিন ৰাতি কষ্ট কৰি কিনে কপালৰ ঘাম মাটিত পেলাই কিনে দেউতাৰ কান্ধত মোক তুলি লৈ কিনে দেউতাই যিখিনি দেখা পোৱা নাছিলে সৰুৰ পৰা আঙুলিয়াই দেখাইছিলে যে তাত নাযাবি, তাত বেয়া থাকে। কি ক'ম, মা আৰু দেউতাৰ কথা ক'লেতো বাকী চব মিছা। তো বন্ধুসকল, এইটো ভিডিঅ' মোৰ অকল মোৰ মা আৰু দেউতাৰ কাৰণে, পৃথিৱীৰ প্ৰতিটো মা আৰু দেউতাৰ কাৰণে এইটো ভিডিঅ' চাব বুলি আশা কৰিলোঁ। মা আৰু দেউতাক যাতে কোনেও কেতিয়াও মনৰ পৰা, মাইণ্ডৰ পৰা, অন্তৰৰ পৰা ওলাই নিদিয়ে সেইটোৰ কাৰণে কামনা কৰোঁ, বিচাৰোঁ। মোৰ অলৱেজ লাভ ইউ, অলৱেজ লাভ ইউ। চাবচোন, পৃথিৱীৰ টকাৰে কিনিব নোৱাৰা অতি বেচবতকৈ বেছি শক্তিশালী বস্তুটোৰ এবাৰ মনত কৰিব, মনত কি ফিল হয়, ভাল লাগে। কিন্তু পৃথিৱীৰ এনেকুৱা দুটা শব্দ, যি দুটা শব্দ আপোনাৰ জন্ম লগ্নৰ পৰাই আপোনাৰ লগত আছে আৰু সিদিনালৈকে থাকিব যিদিনালৈকে আপুনি নিজে নিজৰ ভৰিত থিয় হৈ এখন সংসাৰ বা এখন সমাজ বা এখন ঘৰ পৰিয়াল পোহপাল দিব নোৱাৰে তেতিয়ালৈকে আপোনাৰ লগত থাকিব, আপোনাক সহায় কৰি যাব। পৃথিৱীৰ এই দুটা শব্দ, মা আৰু দেউতা, যি দুটাই আপোনাক বুজাই শিকাই প্ৰাপ্তবয়স্ক কৰি তোলে। এখন সমাজত চকুত চকুত হৈ কথা ক'ব পৰা সাহস দিয়ে, নজনা বস্তুবোৰ জনাত সহায় কৰে, ফুলবোৰক আঙুলিয়াই দিয়ে, বেয়াবোৰ দেখুৱাই দিয়ে, সেইটো শব্দ মা আৰু দেউতা। বাৰ বাৰ এইকাৰণে কৈছোঁ যিহেতু মোৰ ভিডিঅ'টোৱে মা আৰু দেউতাৰ কাৰণে হয়, পৃথিৱীৰ প্ৰতিটো মা আৰু দেউতা সদায় ভালে ভালে থাকক। মোৰ তথা সন্তানৰ আয়ুস তেওঁলোকৰ গাত লাগক। মা দেউতা অবিহনে কিমান জীৱনটো কিমান আধৰুৱা, কিমান নিজকে অকলশৰীয়া অনুভৱ হয়, সেয়া ঘৰৰ পৰা দূৰত, পৰিয়ালৰ পৰা দূৰত থাকিলেহে অনুভৱ কৰা যায়। তো বেছি দীঘলীয়া নকৰোঁ, এইটো ভিডিঅ' সেইসকল ব্যক্তিৰ কাৰণে বা সেইসকল বন্ধু বান্ধৱীৰ কাৰণে যিসকলে মা দেউতাৰ পৰা বা পৰিয়ালৰ পৰা দূৰত থাকি কিনে নিজৰ সময়বোৰ স্পেণ্ড কৰিছে। অজানিতে যদি কিবা ভুল কৰিছিলোঁ, নজনাকৈ যদি কেতিয়াবা গালি পাৰিছিলোঁ, খং কৰিছিলোঁ, প্লিজ মোক শেষত বাই।